How to make money online যেটা আমি সার্চ কৰি দিও এটা আমাৰ সন্মুখত হাজাৰটা ভিডিও ওলাই আহে সো এটো বস্তু দি এটা কথা তুমি প্রুফ হৈ যায় যে অনলাইন পইচা ঘটাটো পসিবল হয় বহুত মানুহে ঘটি আছে মই নিজে ঘটি আছো কাৰণ কি এই চেনেলটো মেক মানি অনলাইনৰ ওপৰত ডেডিকেটেড হয় মই বহুত এনেকুৱা লেজিট ওয়েজ বিলাক কৈ প্লাই ধৰিছো এই চেনেলটোৰ ওপৰত যোনটো থ্ৰুদি তোমালোকে ঘৰত বহি বহি পইচা ঘটিবলৈ পাৰা কিন্তু সব বস্তুৰে দুটা পাৰ্ট থাকে এটা সাইডত যদি ভাল হৈ আছে এটা সাইডত বেয়া হৈ আছে আৰু এতিয়া এনেকৈ সেম বস্তু এটা চলি আছে যে বৰ্তমান সময়ত পইচাটো বহুত মানুহে ঘটি আছে অনলাইন কিন্তু আন এটা সাইডত বহুত স্ক্যামসও চলি আছে বহুত মানুহ এনেকুৱা আছে যোনে স্ক্যামস বিলাকত ফসি পেলাই পইচা ঘটা লোভতে মানে নিজৰ পইচাখিনি ডুবাই পেলাইছে সো আজি এই ভিডিওটো মই তোমাক ক'বলৈ গৈ আছো চাৰিটা এনেকুৱা ওয়েজ যোনটো থ্ৰুদি অনলাইন পইচা কেতিয়াও ঘটিব নালাগে নম্বৰ 1 টো হৈছে ফ্যান্টাসি বেটিং বা প্ৰেডিকশন গেম সো আইপিএল এতিয়া সিজন চলি আছে আৰু এই আইপিএলৰ সময়তে আমি বেছিভাগ দেখা পাওঁ এই কোম্পানীজ বিলাকৰ নিজৰ প্ৰমোশন কৰি থাকা ডাঙৰ ক্ৰিকেটাৰ্ছক আনি পেলাই নিজৰ প্ৰমোশন কৰা আৰু মানুহক ইনভাইট কৰা হয় যে আহক এই প্লেটফৰ্মটো খেলি পেলাই 50 লাখ টকা ঘটিব 1 কোটি টকা ঘটিব হয় কিছুমান এক্সেপশন থাকে লাখ মানুহৰ ভিতৰত এজন এনেকুৱা ওলাই যায় যোনে কোটি টকাটো জিকে কিন্তু আমি এটো ক'বলৈ নোৱাৰো যে সেই মানুহজনে পইচাখিনি পায় বা হ'বলৈ পাৰে খেদু বা পেড এক্টৰে হক ৰাইট আজিলে কোনো এনেকুৱা প্ৰুফ দিবলৈ পাৰা নাই যে এজন মানুহে জিকিছে গৈ পেলাই লাইভ ইন্টাৰভিউ লৈছে বা তেনেকুৱা কিবা এটা আমি দেখিবলৈ পাৰা নাই আজিলৈকে সো এইবিলাক প্লেটফৰ্মছৰ পৰা যোনবিলাকে পইচা ঘটে হেতু হৈছে প্ৰথম কথা কোম্পানীছে ঘটে কাৰণ কি এইবিলাক গেমছ এনেকুৱা এডিক্টিভ গেমছ হয় যোনটো এবাৰ খেলা লগে লগে মানে আকৌ খেলিবলৈ মন যায় ঠিক আছে এবাৰ হাৰাৰ পিছত মানে মানুহৰ ইগত আহি যায় ইগত অহাৰ লগে লগে মানে মানুহে আকৌ পইচা লগাই পেলাই আকৌ খেলে আকৌ হাৰি পেলাই সেম সিচুৱেচন আকৌ ৰিপিট হয় প্ৰথম কথা কোম্পানীয়ে পইচা ঘটে সেকেন্ড কথা যোনজন ইনফ্লুয়েন্সাৰক হায়াৰ কৰা হয় যোনজন সেলিব্ৰিটিত হায়াৰ কৰা হয় সেইজনে সবতছে বেছি ইয়াত টকা ঘটে ঠিক আছে কোটি টকা মানে এইলা মাৰ্কেটিংত পইচা খৰচ কৰা হয় যাতে মানুহক সেই প্লেটফৰ্মটো ভিতৰত আনি পেলাই পইচা লগাবলৈ পাৰে আৰু নিজৰ প্ৰফিট কৰাব পাৰে আৰু এটা ক্যাটাগৰী প্লেটফৰ্মছ বিলাক আহি গৈছে য'ত আমি গেম খেলি পেলাই পইচা ঘটিবলৈ পাৰো যেনেকৈ লুডু হৈ গ'ল ৰামি হৈ গ'ল বা টাস পাত্তা হৈ গ'ল ঠিক আছে সো বেসিক্যালি সেইবিলাক খেলি পেলাই আমি পইচা ঘটিবলৈ পাৰো সেইটো এটা বেলেগ ক্যাটাগৰী হৈ যায় তাতো সেম কন্ডিশনে হয় যে পইচা লগাই পেলাই আমি খেলিবলৈ লাগে পইচা লগাৱাৰ পিছত ইয়াত এটা কম্পিউটাৰৰ লগতে খেলা হয় মটো খেলি পেলাই পনে কম্পিউটাৰৰ লগতে খেলা হয় ৰিয়েল প্লেয়াৰ্ছৰ লগতে খেলা হয় সো সেইটো বস্তু মই নাজানো কিন্তু বেছিভাগ মানে সিচুৱেচন বিলাক যোনবিলাক হয় সেই সেম সিচুৱেচনে হয় য'ত আমি পইচা লগাবলৈ লাগে তাৰ পিছত পইচাটো এনেকুৱাকে মানে প্লেটফৰ্মটো এনেকুৱাকে ডিজাইন কৰা হয় যাতে সেই অপোনেন্ট পাৰ্টি যোনটো হয় যোনটো হ'বলৈ পাৰে কম্পিউটাৰ হয় সেই প্লেটফৰ্মটোৱে পইচা জিকিব ঠিক আছে মানুহজনে কিটা পইচা নিজিকে আৰু সেম হেতু সিচুৱেচনে ৰিপিট হয় যে এবাৰ পইচা লগাৰ পিছত এবাৰ হাৰাৰ পিছত আকৌ ইগত আহি যায় আকৌ পইচা লগাই পেলাই আকৌ খেলিব বস্তুটো ৰিপিট হৈ পেলাই গৈ থাকে আৰু প্ৰফিট সদায় কোম্পানী আৰু ইনফ্লুয়েন্সাৰ সেলিব্ৰিটিজ বিলাকৰে হয় এটা এই যে ভিডিওটো মই বনাই আছো তুমি যদি এই ভিডিওটো চাই মই মানি পেলাই চলি আছো যে তুমি কথাখিনি জানা ঠিক আছে তুমি কথাখিনি জানা কিন্তু এনেকুৱা বহুত মানুহ আছে যোনে কথাখিনি জানি পেলাইও এৱেৰ নহয় ঠিক আছে তেওঁলোকে চেষ্টা এটা কৰিবলৈ যায় মই এনে ট্ৰাই কৰি পেলাই চাও কেনেকুৱা হয় বস্তুটো হেতু কৰিবলৈ গৈ পেলাই মানে সেই ট্ৰেপটোত মানে ফসি যায় ঠিক আছে আৰু বেছিভাগ মানুহজন তেনেকুৱাই থাকে যোনে নাজানে বস্তুবিলাক লোভত আহি পেলাই মানে সেই প্লেটফৰ্মটোত এন্ট্ৰি কৰি পেলাই পইচা পাতি লগাই দিয়ে তাৰপিছত হাৰি পেলাই তেনেকৈ মানে বস্তুখিনি চলি পেলাই গৈ থাকে ৰিপিট হৈ পেলাই গৈ থাকে মানুহবিলাক মানে ইজিলি ওলাই আহিবলৈ নোৱাৰে তাৰ পৰা ঠিক আছে কাৰণ কি এইবিলাক কোম্পানীছৰ ইমান হাই বাজেট ঠিক আছে কিমান মানে হাই বাজেট লগাই মাৰ্কেটিংত নিজে ভাবি পেলাই সব কিমান ডাঙৰ সেলিব্ৰিটিছক অনবোৰ্ড কৰা হয় প্ৰমোট কৰাৰ কাৰণে এই সেলিব্ৰিটিজ বিলাক কোন সেলিব্ৰিটিছ হয় মই ইয়াত নাম নলওঁ কাৰণ কি সবে জানে কোন সেলিব্ৰিটিছ হয় ঠিক আছে সো বেসিক্যালি আমি যাক ভাল পাওঁ মনৰ পৰা যাক আমি ভগৱান বুলি মানো সো তেওঁলোকে মানে এইবিলাক বস্তু এড কৰে প্ৰমোশন কৰে আৰু সিহঁতে কিমান টকা ল'ব আমি নিজে জানো সো ইমান যদি ডাঙৰ বাজেট এটা হৈছে হেতু মানে প্লেটফৰ্মটো চলি আছে মানে কি মানুহে খেলি আছে মানুহে পইচা দি আছে নহলে ইমান ডাঙৰ বাজেট সেইবিলাক কোম্পানীছৰ হ'ব নোৱাৰে সো নেক্সট টাইম কোনো এনেকুৱা প্লেটফৰ্ম ৰেজিষ্টাৰ কৰাৰ আগত পইচা লগোৱাৰ আগত হেতু সদায় মাথা ৰাখিবা যে তোমাৰ একো প্ৰফিট নহয় সেই কোম্পানীটো আৰু যোনজন সেলিব্ৰিটি হায়াৰ কৰা হৈছে সেই কিজনৰে প্ৰফিট হ'ব নম্বৰ 2 সাৰ্ভে ফিলিংস এণ্ড ৰেফাৰেল সো সাৰ্ভে কথা মই নিজৰ চেনেলত কৈ পেলাই থৈছো কিন্তু মই সেইবিলাক 50 টকা 60 টকা 100 টকা 200 টকা কথা কোৱা নাই সাৰ্ভে যোনবিলাক মই কোৱা হৈছে তাত মানে লাইভ ডেমো কিছুমান দিবলৈ লাগে আৰু যেটো থ্ৰুদি মানে ডলাৰ্ছত কামানি কৰিলে পৰা মই এনেকুৱা চিন্দি বস্তু এতিয়ালৈকে মোৰ চেনেলত কোৱা নাই জোপা তুমি 20 টকা 30 টকা তেনে ঘটিবলৈ পাৰা মই এনেকুৱা বহুত মানুহ দেখিছো ৰেফাৰেলছৰ যদি মই কথা ক'বলৈ যাওঁ মোৰ এনেকুৱা লগৰ আছে যোনে মোক হোৱাটছএপত লিংকটো পঠিয়াই পেলাই তাৰ পিছত যেতিয়া মই একো ৰেসপন্স নিদো মোৰ ফালৰ পৰা আকৌ মোক ফোন কৰে যে একাউণ্টটো এটো লিংকত গৈ পেলাই খুলি ল তেতিয়া মই 20 টকা 30 টকা এটা পাই যাম সো মোৰ কথা ইমানে যে ইয়াত 20 টকা 30 টকা 50 টকাৰ কাৰণে টাইম ওয়েষ্ট কৰা আছে কিবা এটা স্কিলত লগাই পেলাই সেই টাইমখিনি তাত ইনভেষ্ট কৰা
যাতে সেই স্কিলটো থ্ৰুদি তুমি 1000 টকা ঘটিবলৈ পাৰা, লাখ টকা ঘটিবলৈ পাৰা, আগলৈ যদি ভিজন অকণ ডাঙৰ হয়, যদি প্লেনিং অকণ ভাল কৰা তেতিয়াহ'লে কোটি টকা ঘটিবলৈ পাৰিবা ঠিক আছে সো স্কিলত ইনভেষ্ট কৰা এইবিলাক সাৰ্ভে ফিলিং হৈ যাওক ফ্ৰেইলছ হৈ যাওক সেইবিলাকত টাইম ৱেষ্ট কৰিবলৈ লাভ নাই কাৰণ কি মই যেটা সাৰ্ভে বিলাকৰ কথা কৈছো আনকি তাত ডলাৰ্ছত তুমি কামানি কৰিবলৈ পাৰা ভাল ইনকাম এটা কৰিবলৈ পাৰা এটা সাৰ্ভেত কিন্তু মই তাত ডিসক্লেমাৰ হেতুৱে দি পেলাই থৈ দিছো যে এটো লং টাৰ্ম নহয় এজ এ মানে পাৰ্ট টাইম জনিং কৰি থাকিবলৈ বিচাৰা টাইম পাছ জনিং কৰিবলৈ বিচাৰা টাইম পাছ কৰি পেলাই যদি কিবা এটা টকা পইচা ঘটিবলৈ বিচাৰা তাকো ডলাৰ্ছত তেতিয়াহ'লে কৰিবলৈ পাৰা মই প্ৰথমত সেই নোটটো দি লওঁ তাৰপিছতহে মই বস্তুখিনি দেখাম সো এই সাৰ্ভে আৰু ৰেফাৰেন্স এইবিলাক টাইম নষ্ট কৰি নাথাকিবা ভালকে কিবা এটা স্কিল শিকা যোনটো তোমাৰ লং টাৰ্মত কাম দিব নম্বর 3 AI চেনেল সো আজিকালি তুমি বহুত কিবা কি দেখি আছা চাগে ইউটিউবত হওক ইনষ্টাগ্ৰামত হওক AI জেনাৰেটেড ভিডিঅ'জ কিছুমান আহি আছে য'ত এজন মংকে কিবা এটা কথা কৈ থাকে য'ত বাবাই কিবা কথা কৈ থাকে বা হনুমান আজিকালি ভগৱানৰ ৰিলেটেড মানে AI ফটোজ কিছুমানে কথা কৈ থাকে ৰাইট কিবা মন্ত্ৰ চন্ত্ৰ কৈ থাকে তাত ৰাইট সো বস্তুবিলাক যোনবিলাক হয় এইবিলাক AI জেনাৰেটেড ভিডিঅ'জ হয় যোনটো ইজিলি বনাব পাৰে মই AI ওপৰত গোটেই সিৰিজ এটা বনাই পেলাই থৈছো যে কেনেকৈ সেই বস্তুবিলাক কৰিব পৰা যায় ঠিক আছে কিন্তু মই এটো কৈ দিও যে এইবিলাক বস্তুৰ পৰা মানুহে কৈ আছে যে পইচা পাতি বহুত ভালকে ঘটিবলৈ পাৰে হ'বলৈ পাৰে যে শৰ্ট টাৰ্মত কিবা এটা এমাউন্ট তুমি ঘটিবলৈ পাৰা কিন্তু লং টাৰ্মত সাস্টেইনেবল নহয় বস্তুটো ঠিক আছে কিমাননো মানুহে এটা বস্তুকে চাই থাকিব এটা একেখিনি মোটিভেশন একেখিনি কথাকে মানে মানুহে শুনি থাকিব বাৰে বাৰে তাকো এটা দুটা তেনেকুৱা সেম ক্যাৰেক্টাৰৰ পৰা কাৰণ কি তাত এতিয়া মানে হাজাৰটা লাখটা পেজেছ আছে ইনষ্টাগ্ৰামত মই যদি AI জেনাৰেটেড তেনেকুৱা থিম পেজ মাৰি দিও নহয় বহুত হাজাৰ ওলাই যাব আৰু ইউটিউবতো সেম কেছে হৈ চলি আছে ঠিক আছে কিন্তু তাৰ ওপৰত বহুত ইউটিউবাৰছে কৈ আছে বহুত ইনফ্লুয়েন্সাৰছে কৈ আছে যে এটো বনাওক ফেসলেস চেনেলস বনাওক AI মাতে দিয়ে তেনেকে খালি ক্লিপ বিলাক জয়েন কৰি পেলাই তাত খালি মাতটো দি দিবা ভয়েস ওভাৰটো দি দিব AI জেনাৰেটেড সো তাত মানে বহুত খিনি মানে ভিউজ আহিব পইচা পাতি ঘটিবলৈ পাৰিবা তেনেকুৱা এটা চেনেল নহয় 10টা চেনেল বনোৱা 10টা চেনেলত কৰিবলৈ সিমানখিনি এফৰ্টছ লগাবলৈ লাগিব ঠিক আছে তাৰ আকৌ 10টা চেনেলৰ সেই এফৰ্টছ খিনি লগাৰ পিছত যে ৰিটাৰ্ণটো যে আহিব হেতু কি গ্যাৰান্টি আছে ৰাইট কাৰণ কি এটা বহুত চেনেলস আছে আৰু জুনে এটো বস্তু মানে ফাৰ্স্ট মুভাৰ মানে জুনে লৈ লৈছিলে সেই মানুহখিনি অবভিয়াসলি কিবা নহয় কিবা এটা ভাল এমাউন্ট এটা ঘটিছে কিন্তু এতিয়াতো সেই বস্তুটো কমন হৈ গ'ল সবে একেখিনি বস্তু কিন্তু কিহৰ কাৰণে চাই দিব হেতু অকমান ভাবিবলৈ লগিয়া কথা সো এটো বস্তু সাস্টেইনেবল নহয় ঠিক আছে যদি শিকিবলৈ আছে তেতিয়াহলে AI অকমান ডেপথত গৈ পেলাই শিকাগৈ আৰু AI পৰা এনেকুৱা কিছুমান প্ৰডাক্ট সাৰ্ভিস উলাই পেলাই দিয়া মানুহৰ কাৰণে যাতে হেল্পফুল হয় হেতু বস্তু যাতে হেতুৰ পৰা লং টাৰ্ম সাস্টেইনেবিলিটি তোমাৰ এটা আহিবলৈ পাৰে নম্বৰ 4 টো হৈছে এফিলিয়েট মাৰ্কেটিং এতিয়া এফিলিয়েট মাৰ্কেটিংৰ কাৰণে মই সদায় ভালে কৈছো ঠিক আছে তোমালোকে যদি কিবা এটা ষ্টাৰ্ট কৰিবলৈ বিচাৰা তেতিয়াহলে এফিলিয়েট মাৰ্কেটিংৰ পৰা কৰিবলৈ পাৰা বুলি মই অলৰেডি কৈ পেলাই থৈছো এফিলিয়েট মাৰ্কেটিং বা নেটৱৰ্ক মাৰ্কেটিং ঠিক আছে এতিয়া এফিলিয়েট মাৰ্কেটিং কি হৈছে বহুত এনেকুৱা কোম্পানী আছে যোনবোৰ ভাল হয় যেনেকৈ মই এটা যোনটো কোম্পানীৰ লগত এছ'চিয়েট হৈ আছিলো হেতু ভাল কোম্পানী আছিল যোনে নিজৰ প্ৰডাক্টটো ওপৰত মানে ফোকাস কৰে বেছিকৈ ঠিক আছে প্ৰডাক্ট মানে নিজৰ যোনবিলাক কোৰ্সেছ আছে ঠিক আছে আজিকালি এফিলিয়েট মাৰ্কেটিং কোম্পানীবিলাক তেনেকুৱা হয় যাৰ কোৰ্সেছ থাকে কোৰ্সেছ বিলাক যেটা তুমি আগলৈ কাবাক প্ৰমোট কৰিবা তাৰ পৰা কিবা এটা পাৰ্চেন্টেজৰ কমিশন এটা পাই যোৱা তুমি ঠিক আছে কিন্তু যোনবিলাক কোম্পানীয়ে অকল সেই কমিশন ষ্ট্ৰাকচাৰটো ওপৰতে মানে কাম কৰি আছে নিজৰ কোৰ্সেছৰ মানে একো ভ্যালুৱে নিদিয়ে বা মানে কোৰ্সেছৰ কথা একো নোলায় খালি পইচা কিমান ঘটিবলৈ পাৰিবা হেতু কথা কৈ থাকে তেলে সেইবিলাক কোম্পানীছৰ পৰা দূৰত থকাটোৱে ভাল ঠিক আছে সেইবিলাক স্ক্যাম কোম্পানীছ হয় যোনে মানে ধৰা অকমান সময়ৰ কাৰণে মাৰ্কেটত আছে অকমান কিবা এটা হাইপ ক্ৰিয়েট কৰিব মানুহে জয়েন কৰিব কাৰণ কি জয়েনিং ফিজটো বহুত কম হয় 1200 টকাতে মানে সেই জয়েনিং কৰি ল'বলৈ পাৰা ঠিক আছে তাৰ পিছত সেই পইচাখিনি লৈ পেলাই ফুট নাইকে হৈ যাব ঠিক আছে কিন্তু কিছুমান এনেকুৱা কোম্পানীছো আছে যোনবিলাক ভালকে কাম কৰি আছে যোনে নিজৰ প্ৰডাক্টত বেছিকৈ ফোকাস কৰে যেনেকৈ মই যোনটো কোম্পানী আছিলো সেই কোম্পানীটোৱে নিজৰ প্ৰডাক্টৰ ওপৰত ফোকাস কৰে ইউটিউব হওক বা ইনষ্টাগ্ৰামত ডাঙৰ পেজেছ ৰান কৰি আছে বৰ্তমান আৰু তাত মানে ধৰা নিজৰ প্ৰডাক্টৰ ওপৰত মানে বেছিকৈ ফোকাস কৰে পইচা পাতি কথা মানে তাত কমে কয় যে এটো কোৰ্সটো ৰেফাৰ কৰিলে ইমান পইচা ঘটিবলৈ পাৰিবা তেনেকুৱা একো মানে পঞ্জি স্কিমছ মানে চলোৱা নাই ঠিক আছে নিজৰ প্ৰডাক্টৰ ওপৰত ফোকাস কৰিছে প্ৰডাক্টৰ যদি দম আছে তেতিয়াহলে অবভিয়াসলি মানুহে ভাল পাই পেলাই ৰেফাৰো কৰিব আৰু তাৰ আগলৈ মানে বস্তুটো মানে চলি গৈ থাকে ঠিক আছে সো পঞ্জি স্কিমছ বিলাকৰ পৰা অকন দূৰত থাকা যে সোনকালে পইচা কেনে ঘটিবলৈ পাৰো হেতু বস্তু নচলে আজিৰ দিনত ঠিক আছে এটো বস্তু অকন তুমি এৱেৰ হ'বলৈ লাগিব যে এটো বস্তু নচলে আজিৰ দিনত আৰু হেতু বস্তু যে এক্সিষ্ট কৰি আছে মাৰ্কেটত য'ত তুমি ইজিলি পইচা ঘটিবলৈ পাৰা কোনোবাই ক্লেম কৰি আছে তেতিয়াহলে হেতুৰ পৰা দূৰত থাকাটোৱে ভাল এতিয়া এফিলিয়েট মাৰ্কেটিং নেটৱৰ্ক মাৰ্কেটিং বহুতে স্ক্যাম বুলি কয় কিন্তু মই হেতু বস্তু এগ্ৰি নকৰো কাৰণ কি আই হেভ বিন ইনটু দিস both the industries আৰু মই জানো যে দুটা ইন্ডাষ্ট্ৰি কেনেকৈ কাম কৰে ভালকে কাৰণ কি মই নিজে কাম কৰি পেলাই আহিছো সেই ইন্ডাষ্ট্ৰি কিটা এইকাৰণে মই কৰাই মানে হেতু ফৰে কথা কম যে ভালকে যদি কৰিবলৈ পাৰা
সব বস্তু ভাল হয় ঠিক আছে ভালকে যদি তুমি তোমাৰ গাত যদি স্কিলছ আছে তুমি যদি শিকি পেলাই বস্তুবিলাক ভালকে কৰা তাহলে সব বস্তুৱে ভাল আৰু ঠিক তেনেকে এই ইন্ডাষ্ট্ৰি দুটাও ভাল বহুতে স্কেম বুলি কয় কিন্তু মই সেই বস্তুটো নামানো মই এগ্ৰি নকৰো সেইটো লগত বহুত এনেকুৱা কোম্পানীজ আছে যোনবিলাকে ফেক হয় যোনবিলাকে স্কেম কৰে যোনবিলাকে ফ্ৰড কৰে আৰু বাকি কিছুমান এনেকুৱা কোম্পানী আছে যোনে গভৰ্ণমেণ্টৰ পলিচি মতে চলি আছে ঠিক আছে গভৰ্ণমেণ্টৰ নীতি নিয়ম মতে চলি আছে ৰুলছ এণ্ড ৰেগুলেশনছ মতে চলি আছে আৰু ভালকে মাৰ্কেটত নিজৰ মানে নাম এটা এষ্টাব্লিছ কৰি পেলাই ভালকে চলি আছে আৰু সাস্টেইনেবল হয় সেইবিলাক এট দি এণ্ড মই এটোৱে কম যে অবভিয়াছলি অনলাইন পইচা ঘটাটো পসিবল হয় কিন্তু এনেকুৱা বস্তুবিলাকত নপৰিবা যোনে ক্লেইম কৰে যে তুমি শৰ্ট টাৰ্মত বহুতখিনি পইচা ঘটিবলৈ পাৰিবা ঠিক আছে কাৰণ কি কোনো শৰ্টকাট নাই পইচা লাগিলে তুমি অফলাইনে ঘটা লাগিলে তুমি অনলাইনে ঘটা কোনো ধৰণৰ শৰ্টকাট নাই তুমি অবভিয়াছলি এটা প্ৰসেছ ফলো কৰিবলৈ লাগিব টাইম দিবলৈ লাগিব এফৰ্ট দিবলৈ লাগিব ডিসিপ্লিন থাকিবলৈ লাগিব কনসিস্টেন্ট হ'বলৈ লাগিব তাৰ পিছত গৈ পেলাই মানে টকা পইচা কথা তুমি চিন্তা কৰিবলৈ পাৰিবা সো এটোই আছিল আজি ফৰ এটা ভিডিও বাকি তুমি যদি জানিবলৈ বিচাৰা যে ভাৰ্চুৱেল এসিস্টেন্ট বনি পেলাই তুমি কেনেকৈ ইনকাম কৰিবলৈ পাৰা সো এই ভিডিওটো মই ইয়াত দি পেলাই থৈছো এই ভিডিওটো চোৱাগৈ আৰু জানিবলৈ পাৰা যে কেনেকৈ ভাৰ্চুৱেল এসিস্টেন্ট হ'বলৈ পাৰে ষ্টেপ বাই ষ্টেপ তুমি প্ৰসেছ গম পাই যাবা কি ক'ত কাম কৰিবলৈ লাগে কিমান পইচা ঘটিবলৈ পাৰা সব A to Z ডিটেইলত মই এই ভিডিওটো বুজাই পেলাই থৈছো সো যোৱা চোৱা ভ্যালু লোৱা এণ্ড আইল সি ইন দ্য নেক্সট ওয়ান